ভোগালী মাজত মাত্র কেইটামান দিন বাকি আর এই ভোগালী এই রাজ্যবাসী সমগ্র রাজ্যবাসী যে উদযাপন করেছে গহপুর তার ব্যতিক্রম নয় আর গহপুর এটা বিভিন্ন প্রান্ত ভেলাঘর নির্মাণের প্রস্তুতি পরিলক্ষিত হয়েছে বিভিন্ন প্রান্ত গহপুর নবপুরত মই যেহেতু বর্তমান সময় উপস্থিত আছো আর গয়া রাইজে তেখেলোকর সংসদ ভবনের আর্হিত এটি ভেলাঘর নির্মাণ করে থাকা পরিলক্ষিত হয়েছে মূলত ইয়ারে কেজনমান ব্যক্তি আছে তেখেলোকর কিছু মন্তব্য জানাব চেষ্টা করি সংসদ ভবনের আর্হিত ভেলাঘর ভাগ নির্মাণ করে থাকা হয়েছে যেহেতু ভোগালী বিহুলে মাজত কেইটামান দিন বাকি কি কব বিচাৰে এইটো আমি কামটো আমাৰ সম্পূৰ্ণ হোৱা নাই আমি সাংসদ ভৱনৰ ঘৰটো সম্পূৰ্ণ কাম শেষ কৰিম মাঘৰ বিহু উগা দিনাই আমাৰ ইয়াত উদযাপন কৰা হ'ব সমূহ ৰাইজে ইয়াতে প্ৰীতি ভোজ হিচাপে ৰাতিটো নৃত্য নাটিকা আদি ফুটি ফাটা কৰি যিটো ভোগালী বিহুৰ যিটো মানুহে আগৰ পৰা পৰম্পৰাসকলে চলি আহিছে কোনো অসুবিধা নোপোৱাকৈ তার কারণে আমি উদযাপন করে আছো মাঘ বিহু উপলক্ষে কিমানটা কই আপনার গাঁখন পরিয়াল আছে আমার পরিয়ালে আপনার আছে 65 ঘরমান মানুষ এটা নতুনকে নবপুর গাঁখন হল মানে কি এটু মানে ইয়াত আমি আহিছিল 1987 সনের বানপানী ভাঙি যাওয়া তেতিয়া আমি ইয়ালে আহিছিল প্রথম প্রথম আমার দেউতাহঁত আহিছিলে তেতিয়া পা এঘর দুঘর কওতে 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 2019 আমি গাঁখনৰ এটা নাম দিব পৰা খামাতালে আহিলোঁ তেতিয়া আমি নাম দিলোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ লগত আৰু এজন ব্যক্তি আছে দাদা অকণমান এফালে চাব সুবিধা হ'ব ৰংঘৰ আৰ্হিত সাংসদ ভৱনৰ আৰ্হিত যি ভেলাঘৰ ভাগ নিৰ্মাণ কৰি থকা পৰিলক্ষিত হৈছে খুবেই ব্যস্ত কি ক'ব বিচাৰে এয়া ফূৰ্তি আৰু ল'ৰাবিলাকৰ লগত আমিও অকণমান সহযোগ কৰি এই ভেলাঘৰ নিৰ্মাণ কৰি পেলাই বোলো মাঘৰ বিহু বুলি আৰু উৰুকাৰ দিনা আমি যি পাওঁ আৰু গোটাব ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ লগত ইয়াৰে গাঁওখনৰ এজন যুৱক আছে দাদা আপোনাৰ কাষলৈ আহিছোঁ গাঁওবাসী ৰাইজে একত্ৰিত হৈ ভেলাঘৰ ভাগ নিৰ্মাণ কৰি থকা হৈছে সংসদ ভৱনৰ আৰ্হিত কি ক'ব বিচাৰে আমি ক'বলৈ বিচাৰোঁ ভেলাঘৰটো বনাই আছোঁ ৰাষ্ট্ৰীয় হেৰি আছিলে ভৱন এটা বনাই আছোঁ সম্পূৰ্ণ হোৱাগৈ নাই হ'বগৈ আৰু তাৰপৰা এই বিহু দিনা আমি অলপ হেৰিও গোটাইছোঁ আয়োজনো কৰা আছে খেনা চেনা তাৰপৰা আমি খাচী 3টা আনিছোঁ তাৰপৰা হাঁহ আছে লগত তাৰপৰা মাছো আমাৰ ওচৰৰ বিল আছে বিলৰ পৰা মাছটো আহিব তেনে গোটেই আমি নৱপুৰ ৰাইজে অলপ ফূৰ্তি ফাৰ্তা কৰি অলপ মানে হেৰি কৰিম আৰু মানে হয় নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেদৰে এতিয়া নৱপুৰ গাঁওবাসী ৰাইজে একত্ৰিত হৈ সংসদ ভৱনৰ আৰ্হিত এখন এটি ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু যিহেতু ভোগালীৰ উৎসৱ ভোগৰ উৎসৱ ভোগালী এই ভোগালী বিহুটিক আদৰিবৰ বাবে এতিয়া গহপুৰৰ বিভিন্ন